নমস্কাৰ মই ঋতুৰাজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নাগৰিকত্ব সংশোধনী আইন যদিহে বাতিল কৰা নহয় তেনেহ'লে উত্তৰ প্ৰদেশ হৈ পৰিব শাহিনবাগ। এই হুংকাৰ দিলে আছাদুদ্দিন ওৱেছিয়ে আৰু এই মন্তব্য কৰাৰ পাছতে এতিয়া এক প্ৰকাৰ কেন্দ্ৰীয় চৰকাৰক সকিয়নি দিয়া পৰিলক্ষিত হৈছে আছাদুদ্দিন ওৱেছিয়ে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। কা বাতিল নকৰিলে উত্তৰ প্ৰদেশ হৈ পৰিব দ্বিতীয় শাহিনবাগ। মোদী চৰকাৰক ইতিমধ্যেই তোলা ধুনা দিছে আছাদুদ্দিন ওৱেছিয়ে। নাগৰিকত্ব সংশোধনী আইন NPR NRC বাতিল নকৰিলে উত্তৰ প্ৰদেশ শাহিনবাগ হৈ পৰিব বুলি এক প্ৰকাৰ হুংকাৰ প্ৰদান কৰা হৈছে। পুনৰ ৰাজপথত দলে বলে গৈ সাব্যস্ত কৰা হ'ব প্ৰতিবাদ। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হুংকাৰ দিলে আছাদুদ্দিন ওৱেছিয়ে। আৰু কা বাতিল নকৰিলে উত্তৰ প্ৰদেশ দ্বিতীয় শাহিনবাগলৈ পৰিণত হ'ব বুলি এক প্ৰকাৰ হুংকাৰ দিয়াৰ পাছতে চৰ্চা আৰম্ভ হৈছে। আৰু কৃষি আইন বাতিল হোৱাৰ পাছতে ইতিমধ্যে প্ৰতিক্ৰিয়া ব্যক্ত কৰা হৈছে। কা NPR NRC সকলো বাতিল হ'ব লাগিব, নহ'লে পুনৰবাৰ জংগী আন্দোলন কৰা হ'ব, ৰাজপথত দলে বলে প্ৰতিবাদ সাব্যস্ত কৰা হ'ব। এই হুংকাৰ দিছে আছাদুদ্দিন ওৱেছিয়ে। আৰু উত্তৰ প্ৰদেশ দ্বিতীয় শাহিনবাগলৈ পৰিণত হ'ব বুলি এক প্ৰকাৰ হুংকাৰ দিয়াৰ পাছতে সম্প্ৰতি সমগ্ৰ বিষয়টোৱে চৰ্চা লাভ কৰিছে। কা NPR NRC বাতিল নকৰিলে উত্তৰ প্ৰদেশ শাহিনবাগ হৈ পৰিব, এই কথাও স্পষ্ট কৰি দিছে আছাদুদ্দিন ওৱেছিয়ে। পুনৰ ৰাজপথত আন্দোলন হ'ব, ৰাজপথ কঁপাব আছাদুদ্দিন ওৱেছিয়ে, এই কথাও হুংকাৰ দিয়া পৰিলক্ষিত হ'ল। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমালোচনাৰে তীক্ষ্ণ বাক্যবাণেৰে থকা সৰকা কৰিলে আছাদুদ্দিন ওৱেছিয়ে। নাগৰিকত্ব সংশোধনী আইন বাতিল নকৰিলে উত্তৰ প্ৰদেশ শাহিনবাগ হৈ পৰিব বুলি এক প্ৰকাৰ হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হ'ল। আৰু মোদীক হুংকাৰ দিলে আছাদুদ্দিন ওৱেছিয়ে। পুনৰ ৰাজপথত দলে বলে গৈ প্ৰতিবাদ সাব্যস্ত কৰিব বুলিও এক প্ৰকাৰ হুংকাৰ প্ৰদান কৰা পৰিলক্ষিত হ'ল এখন বিশেষ জনসভাত। আৰু মোদীক হুংকাৰ দিয়া পৰিলক্ষিত হ'ল আছাদুদ্দিন ওৱেছিয়ে। মোদী চৰকাৰক তীক্ষ্ণ বাক্যবাণেৰে তোলা ধুনা দিলে আছাদুদ্দিন ওৱেছিয়ে।